অ' কিহা তোমালোকে বোলে EMF টাৰ্মিনেল ভোল্টেজ আৰু ইণ্টাৰনেল ৰেজিষ্টেঞ্চ অফ এ চেলৰ মাজত কনফিউজড দিয়া একো নহয় দিয়া মই আছোঁ নহয় your ফেভাৰেট অসমীয়া মাষ্টৰ ফাইন মেন কলিতা আৰু মই তোমালোকক বুজাই দিম যে আজি এইবিলাক হয় কি মালটো হয় কি অ'কে কিন্তু এইবিলাক বস্তু বুজিবৰ কাৰণে আমি বুজিব লাগিব যে বেটাৰী এটাই এটা চেল এটাই কাম কেনেকৈ কৰে চ' ঠিক আছে আমি এটা লৈ ল'লোঁ ধুনীয়া আছে মৰম লগা বেটাৰী এটা এণ্ড আমি এইটোক এটা চাৰ্কিটত লগাই দিলোঁ ঠিক আছে ৰেজিষ্টাৰ এটা আছে হোৱাট এভাৰ ইমান মাথা মাৰিব নালাগে জাষ্ট এটা চাৰ্কিটত লগাই দিলোঁ আৰু এতিয়া হয় কি কাৰেণ্ট ফ্ল' যেতিয়া হয় ৰাইট কাৰেণ্ট ফ্ল' যেতিয়া হয় তেতিয়াহ'লে আমাৰ লগত ছাপ'জ এটা চাৰ্জ আছে হয়নে মই ইলেক্ট্ৰন লোৱা নাই পজিটিভ চাৰ্জ লৈছোঁ যাতে আমি গম পাওঁ যে অ'কে এইটো ডিৰেকশ্যনত গৈ আছে যোনটো ফিলে গুণাও সিমানে ডিৰেকশ্যন কাৰণ ইলেক্ট্ৰন আৰু কাৰেণ্টৰ ডিৰেকশ্যনটো অপজিট হয় কাৰেক্ট চ' অ'কে ঠিক আছে চে এটা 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 চাৰ্জ গৈ আছে মানে নহয় এটা এনেকৈ মুভ হৈছে গৈছে নিগেটিভ টাৰ্মিনেললৈকে আহিল পজিটিভ চাৰ্জটো চিমিলাৰলি ইলেক্ট্ৰনতো খালি ইলেক্ট্ৰন উল্টা কৰে ৰাইট অ'কে এতিয়া আহিল যেতিয়া এটা নিগেটিভ পজিটিভ মিলাপ্ৰীতি হয় নে নহয় মিলাপ্ৰীতি হোৱাৰ পিছত ইটো এটা থাকি যাব খোজে এই বেটাৰীটোৱে কৰে কি যোনটোৱে কেমিকেল এনাৰ্জিৰ ভিতৰত যোনটো হৈ আছে নিকেল কেডমিয়াম লিথিয়াম হোৱাট এভাৰ যি ভিতৰত আছে সি কি কৰে এই চাৰ্জটোক কয় ভাই তই মোৰ পৰা দূৰত যা তই সেই অপজিট টাৰ্মিনেলটোত যা দি পেলাই এই যোনটো চাৰ্জ সেইটোক এটা ফ'ৰ্চ দিয়ে সেইটোক এটা এনাৰ্জি দিয়ে এটা ৱৰ্ক ডান হয় যাতে ইটো টাৰ্মিনেলৰ পৰা পজিটিভ টাৰ্মিনেল বা ইলেক্ট্ৰনৰ ক্ষেত্ৰত পজিটিভ টু নিগেটিভ যায় এণ্ড তাৰপিছত অট'মেটিকেলি যিহেতু পজিটিভ ৰিপেল দেন অট'মেটিকেলি অ'কে ঠিক আছে আগেন বেটাৰীটোৱে কি কৰে ভাই তই অপজিট টাৰ্মিনেলত যা এণ্ড আগেন অ'কে চ' এই যোনটো মাল ভিতৰত হৈ আছে এই যোনটো ফ'ৰ্চ দি আছে এই চাৰ্জটোক ইটো ফালৰ পৰা ইটো ফাললৈকে যাব কয় সেইটোক কয় EMF আচ্ছা অ'কে বুজি পাইছোঁ অলপমান যে EMF হয় কি EMF যোনটো অলপমান এনেকুৱা ধৰণৰ এটাই দি ডিন'ট কৰে হয় এইটোক ইলেক্ট্ৰমটিভ ফ'ৰ্চ কি কয় ইলেক্ট্ৰমটিভ ফ'ৰ্চ ঠিক আছে কলিতা দা ইলেক্ট্ৰমটিভ ফ'ৰ্চ হয় কি আৰে মই ক'লোৱে নহয় মাত্ৰ যে চাৰ্জটো এফালৰ পৰা এফালে গৈছে ন ইফালৰ পৰা ইফালে গৈছে এটা একেলগে থাকিব খোজে এই বেটাৰীটোৱে ভিতৰৰ ফালৰ পৰা এটা ফ'ৰ্চ দিয়ে এটা এনাৰ্জি দিয়ে যাতে এইটোৰ পৰা ইটোৰ ফালৰ পৰা যায় এণ্ড সেই চাৰ্জটোক সেই এনাৰ্জিটোক যিমান দিয়ে ৱৰ্ক ডান হয় সেইটো ক'ব ইলেক্ট্ৰমেটিক ফ'ৰ্চ এইটো ফ'ৰ্চ নহয় দিছ ইজ নট এ ফ'ৰ্চ অ'কে দিছ ইজ নট এ ফ'ৰ্চ নামটোতে উল্টা পুল্টা কৰিল সিহঁতে যোনে প্ৰথম ওলাইছিল বাট সেইটো থাকি গ'ল আৰু কি ক'বা আৰু হয় নে নহয় চ' দিছ ইজ নট এ ফ'ৰ্চ বাট এন এনাৰ্জি অ'কে এনাৰ্জি যোনটো এই চাৰ্জটোক দিয়া যায় যাতে তই যা সেইফালে তই যা নাথাকিবি মোৰ ওচৰত হয় নে অ'কে ঠিক আছে এতিয়া এইটো দেখা ক'ত পায় ক'ত থাকে কেতিয়াবা ন'টিছ কৰিছানে বেটাৰী এটাত লিখা থাকে ন 9 ভল্ট বেটাৰী হয় নে নহয় ছাপ'জ বা 1.5 ভল্ট বেটাৰী সেইটোকে কয় সেই বেটাৰীটোৰ সেই চেলটোৰ ইলেক্ট্ৰমটিভ ফ'ৰ্চ EMF তাৰমানে কি এই 9 ভল্ট কিয় কয় 1.5 ভল্ট কিয় কয় সেইটো মই বুজাই আছোঁ ছাপ'জ এই পাৰ্টিকুলাৰ বেটাৰীটো যোনটো আমাৰ আছে একচুৱেলি চেল হয় দিছ ইজ এ চেল বাট ফৰ চিম্পল থাকিবৰ কাৰণে we'll call it a battery or a cell interchangeably. Okay. So suppose this is a 9 volt battery. Alright. এতিয়া চাৰ্জটো গৈ আছে চাৰ্জটো এফালৰ পৰা এফালে গৈছে এনেই ভিতৰত যিমান এনাৰ্জি দিব সেইটো হ'ব 9 volts per coulomb 9 joules per coulomb 9 joules per coulomb this is not coulomb but coulomb actually but here English অলপমান 9 joules per coulomb তাৰ মানেতো কি এই যে ভিতৰৰ পৰা এটা গ'ল এনাৰ্জি দিলে যিমান ফ'ৰ্চ এটা দিলে ৱৰ্ক ডান হ'ল সেইটো হ'ব 9 joules per coulomb এই চাৰ্জটোৰ লগত এই ইমানখিনি এনাৰ্জি এতিয়া আছে ইটো ফালৰ পৰা ইটো ফাললৈকে আহিবৰ পৰা আহাৰ পিছত মানে বেটাৰীটোৱে কাম যিমান কৰিল সেইটো হ'ল 9 joules per coulomb চিমিলাৰলি যদি 1.5 ভল্টছ থাকিল হয় তাৰমানেতো কি তাৰমানে এই চাৰ্জটো ইটো ফালৰ পৰা ইটো ফালে আহালৈকে তাৰ লগত 1.5 joules per coulomb এনাৰ্জি থাকিল হয় চ' এইটোৱে ইয়াৰ মানেতো হ'ল যে এইটোৱে EMF যে এইটোক ইমান এনাৰ্জি দিয়া যাওক যাতে ইফালৰ পৰা ইফালে যাওক অ'কে কুল বাৰু ঠিক আছে এইখিনি হ'ল
এইখিনি হ'ল এতিয়া মেইন যোনটো বস্তু হ'ল যে এই যেতিয়া চাৰ্জটোৱে মুভ কৰে হা এই যে চাৰ্জটোৱে ইয়াৰ ভিতৰৰ পৰা যায় এনেকে গৈ আছে ন মুভমেণ্ট হৈ আছে এনে মুভমেণ্টত ইয়াৰ ভিতৰত যোনটো বেটাৰী আছে তাৰ ভিতৰত কেমিকেল আছে কিবা কিবি আছে হয় নে নহয় চ' এনেকৈ ছাপ'জ দিছ ইজ কেমিকেল হোৱাট এভাৰ অলপমান কিবা কিবি আছে আৰু ভিতৰত হয় নে নহয় এতিয়া হয় কি যেতিয়া চাৰ্জটোৱে মুভ কৰে সেই কেমিকেলৰ মাজত মুভমেণ্ট হয় ফ্ৰিকশ্যন হয় কিবা কিবি হয় বেচিকেলি হয় কি যে ইয়াৰ পৰা হিট প্ৰডিউচ অলপমান হিট ডিচিপেট হয় বেচিকেলি মই ক'ব খুজিছোঁ যে ইয়াৰ ভিতৰত এটা ৰেজিষ্টেঞ্চ আছে এই মালটো ইণ্টাৰনেল ৰেজিষ্টেঞ্চ এইটোৱে যে যেতিয়া এটা চাৰ্জ মুভ কৰে বা কিবা হয় হা ইফালৰ পৰা সিফালে যায় তেতিয়াহ'লে ভিতৰ পিনে যে মুভমেণ্ট হয় ভিতৰ পিনে কিবা কিবি হৈ থাকে এটা হিট ডিচিপেট হয় এটা ৰেজিষ্টেঞ্চৰ কাৰণে এই যোনটো মুভমেণ্ট ফ্ৰিকশ্যন হোৱাট এভাৰ বহুত কাৰণ সেইকাৰণে হিট এটা এনাৰ্জি ৰিলিজ হয় বা হোৱাট এভাৰ সেইটোৰ কাৰণে যোনটো ৰেজিষ্টেঞ্চৰ কাৰণে হয় সেইটোক কয় ইণ্টাৰনেল ৰেজিষ্টেঞ্চ প্ৰত্যেকটো বেটাৰীতে বা চেলতে সেই ৰেজিষ্টেঞ্চ থাকে কাৰণ নাথিং কেন বি ৰেজিষ্টেঞ্চ লেছ আনলেছ তুমি কিবা অদ্ভুত দুনিয়াত আছা অ'কে ঠিক আছে এইটো থাকক সদ্যহতে চাৰ্জটো ইফালে ধুনুকে হা মৰম লগা চাৰ্জটো অ'কে চ' এই ভিতৰত আমি চাৰ্জটোক ৰেজিষ্টেঞ্চটোক আমি এনেই লিখি দিওঁ R1 ঠিক আছে বা R1 বাদ দি অকল R লিখি দিওঁ হা R এই আৰটোৰ কাৰণে এই ৰেজিষ্টেঞ্চটোৰ কাৰণে এই হিটটো ডিচিপেট হয় এতিয়া ঠিক আছে চাৰ্জটো এটা গ'ল এফালৰ পৰা ইফালে গ'ল এই ৰেজিষ্টেঞ্চৰ কাৰণে ছাপ'জ তোমাৰ 2 জুলছ পাৰ কুলম এনাৰ্জি ৰিলিজ হ'ল হা দিছ ইজ লাইক ছাপ'জ 2 জুলছ পাৰ কুলম এনাৰ্জি ৰিলিজ হৈ গ'ল ডিচিপেট হৈ গ'ল ওলাই গ'ল বেটাৰীটোৰ পৰা কামত নাহিল ৱেষ্ট হা ঠিক আছে তেতিয়াহ'লে মাই কুৱেশ্যন টু ইউ ইজ এই যেতিয়া চাৰ্জটো ইফালৰ পৰা ইফালে আহিল এতিয়া এই চাৰ্জটোৰ লগত কিমানখিনি এনাৰ্জি আছে হাউ মাছ এনাৰ্জি ডাজ ইট হেভ ঠিক আছে কাৰণ ইয়াক দিলে প্ৰথমতে দিলে ইয়াক 9 জুলছ কিন্তু 2 জুলছ ওলাই গ'ল ইয়াৰ ভিতৰৰ পৰা বেটাৰীটোৰ ইমানেই ক্ষমতা সি অকল 9 জুলছ পাৰ কুলমহে দিব পাৰে কিন্তু তাৰপিছত 2 জুলছ যে ওলাই গ'ল ভুলতে হা এই গলতি চে মিষ্টেক হৈ গ'ল আদি পেলাই ওলাই গ'ল তাৰমানে এফেক্টিভলি আমাৰ লগত থাকিল কিমান ৰবি মোৰ ব্ৰাছডাল লৈ লওঁ এফেক্টিভলি আমাৰ লগত থাকিল মাত্ৰ 7 জুলছ পাৰ কুলম কিয় বিকজ 9 - 2 আমাৰ লগত 9 কুলমছ দিলে 9 জুলছ পাৰ কুলম দিলে 9 ভল্টছ দিলে 2 ভল্টছ ওলাই গ'ল মানে 2 জুলছ পাৰ কুলম ওলাই গ'ল বাচি থাকিল কিমান 9 - 2 7 জুলছ পাৰ কুলম তাৰমানে 7 ভল্টছ এই চাৰ্জটোৰ লগত আৰু এইটোকে কয় টাৰ্মিনেল ভেলচিটি ভেলচিটি আহে ভল্টেজ টাৰ্মিনেল ভল্টেজ মেন মই ক্লাছ 11ত বহুত ফ্লুইড ডাইনামিক্স গ্ৰাইণ্ড কৰিছিলোঁ চ' এতিয়াও টাৰ্মিনেল ভেলচিটি আহে বাৰু এনিৱে টাৰ্মিনেল ভল্টেজ তাৰমানে এফেক্টিভলি এই যোনটো ৰেজিষ্টেঞ্চ ওলাই গ'ল হা হিট ওলাই গ'ল ইলেক্ট্ৰমটিভ ফ'ৰ্চৰ পৰা ওলাই গ'ল হৈ গ'ল ফাইনেলি যিমানখিনি মাল আমাৰ লগত থাকে তাকে কয় টাৰ্মিনেল ভল্টেজ অ'কে এই গোটেইখিনি বস্তু ওলাম কেনেকৈ এই গোটেইখিনি বস্তু হ'লো কেনেকৈ এতিয়া ফাইনেলি অলপমান ৰিকেপ কৰোঁ যে EMF মানে হয় কি ইনিচিয়েল মাল অ'কে ৰেজিষ্টেঞ্চ হয় কি বদমাছ চলি যাৰ কাৰণে হিট ওলাই যায় এতিয়া যোনটো টাৰ্মিনেল ভল্টেজ হ'ল VT বা V হোৱাট এভাৰ এইটো হয় কি এইখিনি মাইনাছ যিমানখিনি হিট ৰিলিজ হয় সেইখিনি চ' ইনিচিয়েল মালত আছিল আমাৰ ইমান তাৰে পৰা কিমানখিনি হিট লছ হ'ল তাকে ক'ব আমাৰ টাৰ্মিনেল ভল্টেজ এতিয়া হিট লছটো ওলাম কেনেকৈ ওলাম ছাপ'জ আমাৰ লগত এটা কাৰেণ্ট দি দিলোঁ এটা কাৰেণ্ট আছে কাৰেণ্ট I ঠিক আছে এতিয়া ohms law লগালোঁ ohms law simple any voltage across any wire equals to IR কি wait voltage equals IR অ'কে সেইটোৱে হ'ল ohms law চ' এইটো মালটোৱে আমি লগাম এতিয়া এইটো কাৰেণ্টত এইটো ৰেজিষ্টেঞ্চ আছে ন চ' মানে কি
তেনে হিট লছটো কিমান হ'ব আই আৰ স্মল আৰ মই পিংকত লিখি দিওঁ ধুনীয়াকৈ হয় নে নহয় তাৰ মানে আল্টিমেটলি আমাৰ ভল্টেজ টাৰ্মিনেল ভল্টেজ হ'ব কিমান আমাৰ যোনটো EMF আছে মাইনাছ আই আৰ মানে স্মল আৰ যোনটো ইণ্টাৰনেল ৰেজিষ্টেঞ্চ আছে সেইটো এতিয়া মই অলপ বেছিয়ে ডাঙৰ হ'ল অ'কে নাও বেটাৰ ঠিক আছে চ' এইটো আছিল এতিয়া another question arises আৰু এটা কুৱেশ্যন আহে যে মই চাৰ্জটো মুভ কৰি আছোঁ চাৰ্জটো মুভ কৰিছোঁ যদি মই চাৰ্জটো অলপ বেছিকৈ মুভ কৰোঁ ইমান জল্দি একদম পূৰা একদম ফাষ্ট তেতিয়াহ'লে কি হ'ব আমাৰ মানে অলপমান ভেগ কুৱেশ্যনটো মানে মই বুজাব খুজিছোঁ যে তেতিয়াহ'লে আমাৰ টাৰ্মিনেল ভল্টেজটো কি হ'ব মই প্ৰথমতে লাহে দিলোঁ লাহে গ'ল কিন্তু মই তাৰপিছত আকৌ চাৰ্জটো জোৰে মুভ কৰিব দিছোঁ তাৰ মানে কি তাৰ মানে মই কৈছোঁ যে মই কাৰেণ্ট যোনটো ড্ৰ হৈ আছে সেইটোক ইনক্ৰিজ কৰিছোঁ কাৰেণ্ট ড্ৰ হোৱা মানে কি ইলেক্ট্ৰনছবোৰ বেছি ফ্ল' হৈছে বেছি ফাষ্ট ফ্ল' হৈছে হয় নে নহয় চ' মই বেছি ফাষ্ট ফ্ল' হৈছে তাৰ মানে কাৰেণ্ট বাঢ়িব তেতিয়াহ'লে আমাৰ এই এফেক্টিভ ভল্টেজ টাৰ্মিনেল ভল্টেজটোৰ কি হ'ব হোৱাট উইল হেপেন টু ডেট পজ দ্য ভিডিঅ' এণ্ড ট্ৰাই টু আনচাৰ অ'কে ঠিক আছে বাৰু লেটছ থিংক অফ ইট ইন এ ভেৰি লজিকেল ৱে লাহে গৈছোঁ হিট অলপমান ৰিলিজ হৈছে জোৰে কৈছোঁ তাৰমানে কাইনেটিক এনাৰ্জি বাঢ়িছে এনাৰ্জি বাঢ়িছে হিট এনাৰ্জি বাঢ়ি গৈছে অ'কে সমঝে বাবু মই জোৰে দিছোঁ বেছি ফ্ৰিকশ্যন হৈছে বেছি কিবা কিবি হৈছে বেছি মুভমেণ্ট তাৰমানে হিট এনাৰ্জি যিমান ডিচিপেট হ'ব সেইটো বাঢ়ি যাব তাৰমানে এই যোনটো হিট লছ আছে এই হিট লছ বাঢ়ি যাব চ' তাৰ মানে কি এইটো যদি বাঢ়ে কোৱান্টিটিটো এই টোটেল অভাৰঅল এইটো মানে কমি যাব গেট ইট এইটো যদি বাঢ়ে এইটো অট'মেটিকেলি কমি যাব তাৰমানে যদি আমি কাৰেণ্ট ইনক্ৰিজ কৰোঁ তেতিয়াহ'লে আমাৰ টাৰ্মিনেল ভল্টেজ ডিক্ৰিজ হৈ যায় অ'কে তাৰমানে মই যদি লিখোঁ মোৰ কাৰেণ্ট ইকুৱেলছ লেছ টাৰ্মিনেল ভল্টেজ অ'কে ঠিক আছে নাও যদি মই চাৰ্জটো মুভ নকৰোঁৱে মই মুভ নকৰোঁৱে এটা থাকব এটা ক'ৰবাত থাকি যাব ছাপ'জ মুভ নকৰোঁ তেতিয়া কি হ'ব আমাৰ টাৰ্মিনেল ভল্টেজৰ এতিয়া এইটোও পজ কৰি চোৱা আৰু এনচাৰ কৰিব ট্ৰাই কৰা আৰু ঠিক আছে ভাবিলা এতিয়া চাম কি হ'ব যদি একো মুভমেণ্ট হোৱাই নাই তাৰমানে কাৰেণ্ট ফ্ল' হোৱাই নাই কাৰেক্ট তাৰমানে এই যোনটো আই আছে এই যোনটো কাৰেণ্ট আছে দিছ ইজ জিৰ' অ'কে কিবা হ'ল চাগে অ'কে দিছ ইজ জিৰ' কাৰেক্ট তাৰমানে দিছ ইজ জিৰ' অ'কে যদি এইটো জিৰ' হৈ যায় তাৰমানে কি হ'ব তাৰমানে হ'ব যে তাৰমানে এইটো কেছ হ'ব যে দ্য টাৰ্মিনেল ভেলচিটি ইজ ইকুৱেল টু দ্য EMF আচ্ছা তাৰমানে এইটো হয় যে ইলেক্ট্ৰমটিভ ফ'ৰ্চ এইটো মাল যেতিয়া একো কাৰেণ্ট বেটাৰীৰ পৰা ফ্ল' নকৰে দ্য ভল্টেজ ৱেন ন' কাৰেণ্ট ফ্ল'জ ইজ দি EMF আচ্ছা অ'কে ঠিক আছে আৰু এইখিনিয়ে মাল এইটোৱে মেইন ইকুৱেশ্যন যে কেনেকৈ এফেক্টিভ ভল্টেজ ওলাওঁ বেচিকেলি আমি কৰিছোঁ কি যোনখিনি মেইন মেক্সিমাম ইলেক্ট্ৰমটিভ ফ'ৰ্চ ইজ মেক্সিমাম কাৰণ অট'মেটিকেলি হিট ডিচিপেট হ'লে মিনিমাম হৈ যাব এই যোনটো মেক্সিমাম তাৰ পৰা যোনখিনি হিট লছ হ'ল বিকজ অফ দি ইণ্টাৰনেল ৰেজিষ্টেঞ্চ সেইখিনি মাইনাছ কৰিলোঁ তাৰ পৰা আমাৰ লগত টাৰ্মিনেল ভল্টেজটো ওলাই গ'ল টাৰ্মিনেল ভল্টেজ ইজ দি এফেক্টিভ ভল্টেজ যোনটো এই চাৰ্জ এটাই পায় সিমান এনাৰ্জি পায় টু মুভ across the circuit whatever so এইখিনিয়ে that's it EMF terminal voltage আৰু resistance হৈ গ'ল and I hope তুমি অলপ বুজি পাইছা বস্তুখিনি কি হ'ল and পাৰিলে প্ৰেক্টিছ কৰিবা অলপমান বস্তুটোৰ বিষয়ে আৰু সেয়া আৰু বুজি নাপালে মাফ কৰি দিবা I'm really sorry কিন্তু বুজি পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা and মই নেক্সট টাইম লগ পাম till then take care আৰু নমস্কাৰ